প্রিয় দর্শক, মই আজি আপোনালোকক কাশ্মীরৰ জনপ্ৰিয় চাটনি এবিধৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ। মই কাশ্মীৰলৈ যাওঁতে ধাবা এখনত আলু পৰঠাৰ লগত এই চাটনিবিধৰ জুতি লৈছিলোঁ। মই ধাবাৰ মেনেজাৰজনৰ পৰা ইয়াৰ ৰেচিপিটো লৈছিলোঁ। খাবলৈ বৰ সোৱাদ এই ৱালনাট চাটনিবিধ ঘৰত আহি প্ৰস্তুত কৰোঁতে একেই সোৱাদ পোৱাত ৰেচিপিটো আপোনালোকলৈ বুলি আগবঢ়ালোঁ। এতিয়া আহকচোন ৱালনাটৰ চাটনিবিধ কেনেকৈনো প্ৰস্তুত কৰা হ'ল চাওঁ। এয়া কাশ্মীৰী ৱালনাট হয় আৰু ৱালনাটৰ টান বাকলিখিনি এৰুৱাই ভিতৰৰ কোমল অংশখিনি লোৱা হৈছে। কাশ্মীৰী ৱালনাটৰ সুস্বাদু চাটনিবিধ প্ৰস্তুত কৰিবৰ বাবে আমাক লাগিব ৱালনাট, গোটা জিৰা, দৈ, পিঁয়াজ, নহৰু, কেঁচা জলকীয়া, নিমখ, চেনি আৰু কাশ্মীৰী জলকীয়া গুড়ি। প্ৰথমতে কেৰাহীখন গৰম কৰি তাতে ৱালনাটখিনি দি ভালদৰে লৰাই দিব লাগিব। গেছৰ জুই কম কৰি প্ৰায় 3-4 মিনিটমান সময় ৱালনাটখিনি ভাজিব লাগিব। ৱালনাটখিনি ভজা হৈ গৈছে, এতিয়া প্লেট এখনত নমাই থ'ব লাগিব। এতিয়া একেখন কেৰাহীতে গোটা জিৰাখিনি দি গেছৰ জুই নুমুৱাই প্ৰায় 1/2 মিনিটমান সময় জিৰাখিনি ভাজি ল'ব লাগিব। জিৰাখিনি ভজা হৈ গৈছে, এতিয়া নমাই থ'ব লাগিব। এতিয়া মিক্সিৰ জাৰটোত শুকানে ভাজি লোৱা ৱালনাট আৰু গোটা জিৰাখিনি দিব লাগিব। এতিয়া ৱালনাটখিনিৰ ওপৰত জলকীয়া গুড়ি, চেনি, নিমখ, নহৰু, পিঁয়াজ, কেঁচা জলকীয়া আৰু দৈখিনি দি মিক্সিত পিচি ল'ব লাগিব। দৈৰ পানীখিনি চেকি লোৱা হৈছে। প্ৰিয় দৰ্শক, এনেধৰণৰ সুস্বাদু ৰেচিপিবোৰৰ ভিডিঅ' মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। কাশ্মীৰী ৱালনাটৰ চাটনি প্ৰস্তুত হৈ গৈছে। এতিয়া পাত্ৰ এটাত উলিয়াই পৰঠা, মমো, ভেজ পকোৰা, নন ভেজ পকোৰা আদিৰ লগত ডিপ হিচাপে পৰিৱেশন কৰিব পাৰিব। এই চাটনিবিধ খাবলৈ বৰ সোৱাদ হয়। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। লগতে আপোনালোকৰ বন্ধু বান্ধৱক মোৰ চেনেলটোৰ বিষয়ে জনাবচোন। নতুন ভিডিঅ' এটা লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।